মই আজি অতিকৈ গৌৰৱান্বিত যে তোমালোকে আজি মোক যোগ দিলা, কিয়নো মই বিশ্বাস কৰোঁ যে আজি মই তোমালোকৰ আগত এনে কিছুমান কথা সমজুৱা কৰিম যিখিনি তোমাক সহায় কৰিব। ভাল জীৱন এটা জীৱন আৰু এনে এটা দ্ৰব্য যাক তুমি সদায় বিচাৰা তাক মই কম। বিনা কামৰ সুবিধা আৰু আন অৰ্থত আমি ঈশ্বৰৰ সৈতে খোজৰ সকলো সুবিধা উপভোগ কৰিব বিচাৰোঁ, কিন্তু আমি সদায় ঈশ্বৰে কৰিব কোৱা কামখিনি নকৰোঁ। আমি একোটা অংশ আৰু আমি ঈশ্বৰৰ বাধ্য হৈ থকা উচিত আৰু আমি প্ৰেমেৰে আগবঢ়া উচিত আৰু আমি সেই সকলোখিনি কৰা উচিত যিখিনি আমাক ঈশ্বৰে কৰিব কয়। আৰু যদি আমি বুজি নাপাওঁ শুদ্ধ কৰিব লাগে বুলি, তেতিয়া ঈশ্বৰৰ অনুগ্ৰহ আৰু ক্ষমাই আমাক ৰক্ষা কৰে। কিন্তু এবাৰ বুজাৰ পাছত আমি তাক আৰু নকৰোঁ আৰু আমি কেৱল অবাধ্য হৈ পৰিম। আৰু তেতিয়া মই বিশ্বাস কৰোঁ ঈশ্বৰে আমাৰ লগত অলপ কঠোৰ সম্পৰ্ক স্থাপন কৰে। ঈশ্বৰে সঁচাকৈ বিচাৰে যে তুমি এটা বিস্ময়কৰ জীৱন অতিবাহিত কৰা, কিন্তু তাত তোমাৰ বাবে এটা অংশ আছে। আৰু মই তোমাৰ আগত এই কথাটো সমজুৱা কৰিব বিচাৰোঁ যে তুমি তোমাৰ অংশটো কৰিবলৈ আৰম্ভ কৰাটো কিমান প্ৰয়োজন, শিকনিটো উপভোগ কৰা। আমি আজি শিকিম যে ঈশ্বৰ প্ৰদত্ত কাম আৰু দেহৰ বাবে কামৰ কিমান পাৰ্থক্য আছে, আৰু মই ইয়াক বহলাই ক'বলৈ যাম কিয়নো ই অতিকৈ প্ৰয়োজনীয়। মই নিজকে ৰক্ষা কৰিব নোৱাৰোঁ লাগিলে, আমি যিমানেই কাম নকৰোঁ লাগিলে, তুমি যিমানেই ভাল কাম নকৰা, কিয়নো বাইবেলে কয় যে আমাৰ ধাৰ্মিকতা এখন লেতেৰা বস্ত্ৰৰ দৰে, আৰু মই নিজকে ৰক্ষা কৰিব নোৱাৰোঁ আৰু তুমি তোমাক ৰক্ষা কৰিব নোৱাৰা। যদি তুমি কাৰোবাক সোধা যে তুমি স্বৰ্গত যাবা বুলি বিশ্বাস কৰানে, তেওঁলোকে এনে ক'লে, হয় মই ভাল মানুহ হ'বলৈ চেষ্টা কৰোঁ আৰু মই জানো যে এই সত্য তেওঁলোকে পুনৰ্জন্মত নেপায় মুক্তি, আৰু ইয়াৰ ভিত্তিত নহয় যে তুমি মানুহৰ মাজত ভাল হৈ থাকিবলৈ যিমানেই ভাল কাম ক'বলৈ চেষ্টা কৰা। ৰক্ষাৰ বাবে তুমি বিশ্বাস কৰা যে যীশু তোমাৰ বাবে মৰিলে, আৰু তুমি যিয়ে নকৰা লাগে তুমি কেতিয়াও ৰক্ষা পাব নোৱাৰা। তুমি তেওঁৰ আগত আত্মসমৰ্পণ হ'বই লাগিব আৰু ক'ব লাগিব, মই বিশ্বাস কৰোঁ যে মই এজন পাপী, মই পস্তাইছোঁ, মোক ক্ষমাৰ প্ৰয়োজন, মই বিশ্বাস কৰোঁ তুমি মোৰ বাবে মৰিলা, মোৰ শক্তি তুমি ল'লা, তুমি মোৰ বাবে তেজ দিলা, মই বিশ্বাস কৰোঁ যে যীশু আৰু মই এতিয়াহে তোমাৰ এটা ত্যাগ পাম যি মোক ৰক্ষাৰ বাবে ভাল, আৰু যেতিয়া তুমি সেয়া কৰিবা তেতিয়া বুজা আঁতৰিব আৰু শান্তি আহিব, কিয়নো তুমি সেয়া কৰিবলৈ চেষ্টা কৰা নাই যিটো তুমি কৰিব নালাগে। যেতিয়া আমি আমাৰ জীৱনত যি কৰিব নালাগে তাক কৰাৰ চেষ্টা কৰি নিৰ্বাহ কৰোঁ, তেতিয়া আমি শেষত নিৰাশাহে পাওঁ। আমি নিৰাশাত এনে কিছুমান কাম কৰিবলৈ চেষ্টা কৰোঁ যি কাম কৰি আমি একো কৰিব নোৱাৰোঁ, আৰু সেই কামে আমাৰ দেহৰ বাবে আৰু মোৰ বাবে, মোৰ স্বামীক সলনি কৰিবলৈ কৰা কাম, দেহৰ বাবে কৰা কাম বা মোৰ বাবে মোৰ সন্তানক সলনি কৰিবলৈ কৰা কাম। আমি আমাৰ সন্তানক শিকাব পাৰোঁ, আমি আমাৰ সন্তানক বুজাব পাৰোঁ, কিন্তু আমি তেওঁলোকক আমি বিচৰাৰ দৰে এই গঠন কৰিবলৈ এতিয়াও পৰা নাই। তুমি কাকো ঈশ্বৰক ভাল পাবলৈ গঠন কৰিব নোৱাৰা, কিয়নো তুমি জানা তুমি কাকো চাৰ্চত যাবলৈ ক'ব নোৱাৰা। তুমি তেওঁক যাব দিব পাৰা, কিন্তু তেওঁ তাত থাকিব বিচৰা গঠন কৰিব নোৱাৰা। তুমি কাকো সঁচাকৈ প্ৰাৰ্থনা কৰাজন গঠন কৰিব নোৱাৰা, আৰু তুমি তেওঁলোকক এটা চৰিত্ৰত গঠন কৰিব নোৱাৰা, কিন্তু তুমি কাকো প্ৰাৰ্থনাকাৰীক ঈশ্বৰে যি কয় তাক সঁচাকৈ কৰাজন গঠন কৰিব নোৱাৰা। আৰু আমি জীৱনৰ বেছিভাগ সময় মানুহক এনে কাম কৰিবলৈ চেষ্টা কৰি কটাওঁ যি কাম ঈশ্বৰে তেওঁলোকক প্ৰভাৱিত কৰিব পাৰে, আৰু আমি বেছি সময় প্ৰাৰ্থনাত আৰু ঈশ্বৰৰ পৰা কাম বিচাৰিহে অতিবাহিত কৰিব লাগে, আৰু ভাল মানুহৰ লগত আৰু ভাল খেলি মেলি কৰিবৰ বাবে সেই কামটো কৰাৰ চেষ্টা কৰিব নালাগে। যিটো কাম তুমি ভাল কাম বুলি ভাবা কেৱল তাত পইচা বেছি থকা বাবে আৰু তাৰ পৰা তোমাৰ নাম হ'ব পাৰে বুলি, আৰু সেই কামে তোমাক সঁচাকৈ মাৰি পেলাব আৰু তোমাৰ পৰিয়ালৰ পৰা আঁতৰাই আনিব। আৰু ঈশ্বৰক প্ৰাৰ্থনা কৰা আৰু সোধা যে যদি তাত তেওঁৰ ইচ্ছা আছে তেন্তে কামটো কৰিব। বিশ্বৰ আটাইতকৈ বেয়া স্থান সেই দুখৰ হ'ল যি স্থান তোমাৰ মগজুৱে ঢুকি নাপায়, আৰু বেছিভাগ মানুহে নিজৰ অক্ষমতাৰ স্তৰ বৃদ্ধি কৰে। তেওঁলোকে কেৱল ওপৰলৈ ওপৰলৈ যাব বিচাৰে তেতিয়ালৈ যেতিয়ালৈ বাকী সকলোৱে তেওঁলোকে কি কৰি আছে নাজানে বুলি গম নাপায়। আমি সদায় উচ্চ খাপৰ ডাঙৰ ভালৰো ভাল বেছি ভাল বস্তুটোহে বিচাৰোঁ, আৰু আমাক ইয়াক বেয়া কাৰণেহে প্ৰয়োজন। বিচাৰি ওলোৱা যে ঈশ্বৰে তোমাৰ জীৱনত কি কৰিব গৈছে, এই কামৰ পিছত নুঘূৰিবা যাৰ পৰা দেহে কিবা কৰিব পাৰে, আৰু সকলো সময়তে নিৰাশা হয়। সেইটোও কোৱা নাই যে আমি কাম কৰিব নালাগে। বাইবেলত কৈছে যে বিশ্বাস অবিহনে কাম মৃত। প্ৰথমতে বিশ্বাস আহিব লাগিব আৰু তাৰ পাছত ঈশ্বৰে দিয়া কৰ্ম নিয়মানুৱৰ্তিতাৰে কৰিব লাগিব, আৰু উজ্জ্বল বুদ্ধিয়ে তোমাক সলনি কৰিব পাৰে, আৰু তুমি কিছু সামগ্ৰীৰ বাবে কাম কৰিব পাৰা যিখিনি কাম তোমাক ঈশ্বৰে কৰিব কোৱা নাই। আৰু মনত ৰাখিবা
তেওঁৱেই আমাৰ বিশ্বাসৰ লেখক আৰু সমাপ্তি কৰোঁতা। বহুদিনৰ আগতে ৰজাই মোক কৈছিলে যে মই একো সমাপ্তি কৰিব নোৱাৰোঁ, কিয়নো মই লেখক নহয়। বহু কেইবাৰ আমি কাম কৰিবলৈ আৰম্ভ কৰোঁ আৰু পিছত ঈশ্বৰক খং কৰোঁ যে তেওঁ নাহিলে আৰু কামটো সমাধান নকৰিলে, আৰু অৱশেষত আমি একোজন মূৰ্খ হৈ পৰোঁ আৰু এটা বিশাল বিশৃংখলতাৰ সৃষ্টি কৰোঁ। অ' ঈশ্বৰ! আমিন, তুমি কোনো কামো কিয় উৎসাহৰ বাবেও কাম আৰম্ভ কৰিব পাৰা, তুমি কোনোবা অনুভূতিৰ উত্তেজনাৰ বাবেও কাম আৰম্ভ কৰিব পাৰা। অ' হে ঈশ্বৰক আশীৰ, মই মন্ত্ৰিত্ব পাওঁ, মন্ত্ৰিত্ব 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 মন্ত্ৰিত্ব। এনে বহু লোক আছে যি নিজকে ধ্বংস কৰি পেলায়, কিয়নো তেওঁলোকে নাজানে যে তেওঁলোকে কি দিশে গতি কৰি আছে। তোমালোকক কোনফালে যাব বিচাৰা যেতিয়া প্ৰতিজন হাত চাপৰি আৰু আনন্দিত হ'বলৈ এৰি দিয়া, আৰু তোমালোকে কোনফালে যাব বিচাৰা কোনে তোমাৰ কাষত নাথাকে কিন্তু কঠিন কাম আৰু মুষ্টিমেয় লোক তোমাৰ কাষত থাকে সকলো সময়তে। আমিন, মই তেনেকৈ নাভাবোঁ তোমাৰ বিয়া। তোমাৰ ব্যৱসায় বা যি কাম কৰিবলৈ আৰম্ভ কৰা সেয়া সদায় উত্তেজিত সময় আৰু তেতিয়া তুমি তোমাৰ সময়লৈ চোৱা আৰু যিটো শুদ্ধ দেখা তাক কৰি যোৱা আৰু কৰি যোৱা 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 আৰু যেতিয়া তুমি দুৰ্বল হৈ পৰা সাগৰ হোৱা তোমাৰ চকুত বগাবলৈ মন যাব। তুমি কৰা কৰা আৰু কামটো কৰি যোৱা কৰি যোৱা কৰি যোৱা আৰু ক্ষণিকতে কৰি যোৱা কৰি যোৱা কৰি যোৱা কৰি যোৱা আৰু ক্ষণিকতে বা দেৰিকৈ তুমি দানৱক আঁতৰে পঠিয়াব পাৰিবা। কিন্তু তুমি নাভাবিবা যে কোনো কাম বিনা প্ৰাৰ্থনাৰে কৰিব পাৰিবা। সকলো সময়তে তুমি তাতে ওলমি থাকিবা, তুমি ক'বা যে মই এয়া তোমাৰ অবিহনে কৰিব নোৱাৰোঁ, মোক তোমাক লাগে, মোক শক্তি দিয়া, তোমাৰ অবিহনে মই একো নহয়। আমি ঈশ্বৰক অসন্মান কৰোঁ যেতিয়া আমি ভাবোঁ যে তেওঁক আমাৰ প্ৰয়োজন নাই। মই এইকেইদিনতে ঈশ্বৰক বিশ্বাসৰ ওপৰত এটা সম্পূৰ্ণ খণ্ড কৰি উঠিলোঁ আৰু তাত মই আস্থা আৰু ঈশ্বৰক বিশ্বাসৰ প্ৰয়োজনীয়তাৰ ওপৰত ক'লোঁ। মই নকওঁ যে আমাৰ ঈশ্বৰক বিশ্বাস কৰাৰ প্ৰয়োজন নাই, কিন্তু মই কওঁ যে যদি তুমি ঈশ্বৰক বিশ্বাস কৰা তেন্তে তেওঁ কিছু কাম তোমাক কৰিবলৈ কোৱাটো শুনা পাবা, আৰু যদি তুমি সঁচাকৈ ঈশ্বৰক বিশ্বাস কৰা তেন্তে সেই কাম তুমি কৰিব লাগে, তুমি ঈশ্বৰৰ অমান্য হ'ব নোৱাৰা। মই ঈশ্বৰক বিশ্বাস কৰোঁ, মই চমৎকাৰৰ বাবে ৰৈ আছোঁ। মাৰ্কে লিখা শুভবাৰ্তা 11:12, যীশুৱে তেওঁলোকক উত্তৰত ক'লে, ঈশ্বৰৰ ওপৰত আস্থা ৰাখা, সঁচাকৈ মই কৈছোঁ যিজনে পৰ্বতক কয় ওপৰলৈ দাঙি সাগৰলৈ দলিয়াই দিয়া আৰু কোনো ধৰণৰ শংকা হৃদয়ত নাথাকে আৰু বিশ্বাস কৰা যে তেওঁ সেই স্থান পাবই আৰু এইটো তেওঁৰ বাবে কৰা উচিত। অপূৰ্ব! সেইকাৰণেই মই তোমাক কওঁ যে যিয়ে তুমি প্ৰাৰ্থনাত কোৱা বিশ্বাস কৰা সেয়া তোমাৰ আৰু তুমি ইয়াত পাবাই। বচন 25, আৰু তুমি যেতিয়াই প্ৰাৰ্থনাৰ বাবে থিয় হোৱা যদি তুমি কাৰোবাৰ বিপক্ষে কিবা কোৱা তেওঁক ক্ষমা কৰা। অ' এতিয়া বিশ্বাসৰ কথালৈ ঘূৰি যাওঁ, মই এয়া পচন্দ কৰোঁ। হয় আমিন, মই বিশ্বাস কৰোঁ, মই মানো, মই পৰ্বতক কৈছোঁ আৰু ঈশ্বৰৰ প্ৰাৰ্থনা কৰা, মই বিশ্বাস কৰোঁ মই পাম, মই এয়া পাম, মই আহি আছে, হ'লে লুইয়া। নহয় এয়া নহয়, তুমি তোমাৰ হৃদয়ত অপ্ৰসন্নতা অপমানতা অক্ষমতা ৰাখিব নালাগে, তুমি ঘৃণনীয় হ'ব নালাগে, নহ'লে তুমি মানুহ ক্ষমা কৰিব নোৱাৰা। এইটো মুঠতে কঠিন, তুমি নাজানা তেওঁলোকে মোক কি কৰিলে, এইটো সেইখিনিয়ে য'ত মানুহে ৰৈ যায়। তুমি বাইবেলখন তুলি তোমাৰ পচন্দৰ এটা অংশ বিচাৰি সামগ্ৰী ত্যাগ কৰা, আৰু এইটো কঠিন, আৰু তুমি জানা বেছিভাগ ক্ষেত্ৰতে দানৱ এজন আস্তিকৰ অপ্ৰসন্নতা অপমানীয়তা আৰু অক্ষমানীয়তাৰ সুবিধা লয়। তুমি জানা কিমান মানুহ অপমানিত হৈ চাৰ্চলৈ যায় আৰু আধাখিনি সময় মানুহৰ পৰা অপমানিত হৈয়ে কটায়। তেওঁলোকে ধৰ্মশাসকৰ বচন শুনে আৰু যেতিয়াই তাৰ বাহিৰ হয় অপবচন শুনে।
যেতিয়াই তুমি প্ৰাৰ্থনাৰ বাবে থিয় হোৱা, যদি তোমাৰ কাৰোবাৰ বিপক্ষে কিবা আছে তেন্তে সেইজনক ক্ষমা কৰি দিয়া আৰু এৰি দিয়া, তেতিয়া তোমাৰ স্বৰ্গত থকা দেউতাই তোমাৰ পৰাজয়তা আৰু দুৰ্বলতা ক্ষমা কৰিব আৰু এৰিব। যদি তুমি ক্ষমা নকৰা, তোমাৰ স্বৰ্গত থকা পিতৃয়ে তোমাৰ পৰাজয়তা আৰু দুৰ্বলতা ক্ষমা নকৰে। যদি মই মোৰ পাপৰ ক্ষমা নেপাওঁ, তেতিয়া মোৰ আৰু ঈশ্বৰৰ মাজত বাধা থাকিব আৰু মোৰ প্ৰাৰ্থনা জীৱনে ভালদৰে কাম নকৰিব, কিয়নো তাত বাধা থাকিব। আৰু বাইবেলত কৈছে যে যদি মই মোক আঘাত দিয়া মানুহজনক ক্ষমা নকৰোঁ, মোৰ পাপ ক্ষমা নহয়। আৰু এইটো নুবুজায় যে মোৰ কৰ্মৰ দ্বাৰা মোৰ পাপ ক্ষমা হয়। তাত ক্ষমা আছে। যীশুৱে যি কৰিবলগীয়া আছিলে ইতিমধ্যে তেওঁ কৰি গৈছে, আৰু মোৰ বাবে এই সত্যতাটো তাতে আছে। ঈশ্বৰে মোক বিনামূল্যে ক্ষমা কৰে। আৰু যদি মই দেখা পাওঁ যে তেওঁ মোৰ বাবে কিমান অপূৰ্ব আৰু অনুভৱ কৰোঁ যে তেওঁ মোৰ সকলো কামেই ক্ষমা কৰি দিছে, তেন্তে মই কিয় মোৰ লগত থকা মূৰ্খামিৰ বাবে আনক ক্ষমা কৰিব নোৱাৰোঁ? আৰু তুমি মোৰ অনুভূতিক আঘাত কৰিছা। তুমি মোৰ সঁচাকৈ অনুভূতিক আঘাত কৰিছা। এই মানুহজনে মোৰ অনুভূতিক দিনটোক চাৰিবাৰ আঘাত কৰে। মই আচৰিত হওঁ যে আমি পবিত্ৰ আত্মাৰ অনুভূতিক দিনটোত কিমানবাৰ আঘাত দিওঁ। বাইবেলত কৈছে যে পবিত্ৰ আত্মা সঁচাকৈয়ে ঠুনুকা, এই নম্ৰ আৰু ভদ্ৰ। সেই পবিত্ৰ আত্মাক কপৌৰ দৰে চিত্ৰিত কৰা হয়। তুমি পাৰৰ বিপক্ষে কপৌৰ চৰিত্ৰ জানিব লাগিব, বা তুমি ধৰিব নোৱাৰা দুয়োটা দেখিবলৈ একে, কিন্তু বহুতো পাৰ্থক্য আছে। আৰু এটা দম্পতীয়ে তেওঁলোকৰ খিৰিকীৰ সীমাৰ বাহিৰত এযোৰ পাৰ পালে। তেওঁলোকে তাত এটা কপৌ পালে আৰু তেওঁলোকে ইজৰাইললৈ যাব ওলালে। তেওঁলোকে কপৌটো এটা ভাল ঠাই পাব বুলি তুলি ল'লে। তাত কেইমাহমান থকাৰ পাছত গিৰিয়েকে ঘৈণীয়েকে ক'লে যে তুমি কেতিয়াবা মন কৰিছানে, যেতিয়াই আমি দুৱাৰত প্ৰহাৰ কৰোঁ পাৰবোৰ সীমাতে থাকে কিন্তু কপৌটো উৰি যায়। তুমি কেতিয়াবা মন কৰিছানে, আমি যেতিয়া তৰ্ক কৰোঁ পাৰবোৰে সীমাতে থাকে কিন্তু কপৌটো উৰি যায়? কিন্তু তুমি এইটো জানানে যে কাৰণ কপৌবোৰ ঠুনুকা আৰু নম্ৰ প্ৰকৃতিৰ। যিমানবাৰ কপৌটো উৰি গৈছে আমি তাক সিমান অপমান কৰিছোঁ। আৰু তুমি কি ভাবা যেতিয়া বাইবেলত কয় যে পবিত্ৰ আত্মাক অপমানিত কৰিব নালাগে, জীৱন্ত ঈশ্বৰে বাস কৰা আত্মাক দুখ দিব নালাগে? যদি তুমি ইফিচাবিলাকৰ প্ৰতিপত্ৰ চাৰি পঢ়া, তেতিয়া গম পাবা আত্মাক কি সঁচাকৈ দুখ দিয়ে। আত্মাক সঁচাকৈ দুখ দিয়ে খং, বেয়া কথা, পাছফালে কথা কোৱা আৰু ক্ষমা কৰিবলৈ অমান্য হোৱা, আৰু মুঠৰ ওপৰত সজীৱ আৰু ঘৃণনীয় সামগ্ৰীৰ বাবে ঈশ্বৰে আত্মাৰ সৈতে কাম কৰিব নালাগে। আমি কি কৰিব লাগে? আমি আমাৰ অনুভূতিৰ সৈতে যাব লাগে। মই অনুভৱ কৰিব নোৱাৰোঁ যে এইটো শুদ্ধ। তেওঁলোকে মোক শুদ্ধ বুলি নাভাবে, সেইটো সম্ভৱতঃ সত্য। কিন্তু আমি কি কৰিব লাগে? যদি ঈশ্বৰে আমাক কাৰোবাৰ বাবে কিবা কৰিব, সঁচাকৈ কয় যি প্ৰথমতে আমাৰ কাৰণে একো কৰা নাই, তুমি অনুভৱ কৰা নাই আন মানুহে আমাৰ বাবে কিবা কৰিলে আমি কিমান লক্ষ্য কৰোঁ আৰু তেওঁলোকৰ বাবে কিবা কৰাত সম্পূৰ্ণ অন্যমনস্ক? বাৰু বাদ দিয়া, মোক নিচিঞৰিবা, কিয়নো মই ভাল শিকাইছোঁ। সকলো খঙেই হ'ল এক অনুভূতি। ই এক ঋণাত্মক অনুভূতি যি জীৱনটো বিষময় কৰি তোলে। আৰু বাইবেলত কৈছে আমি ইয়াক নিয়ন্ত্ৰিত কৰি ৰাখিব লাগে। আমি অনুভৱ কৰা দিশটোক সহায় কৰিব নোৱাৰোঁ। নহয়, তুমি সম্ভৱতঃ অনুভৱ কৰা দিশটো সলনি কৰিব নোৱাৰা, কিন্তু তুমি তোমাৰ কাম কাজৰ দিশটো সহায় কৰিব লাগে। আৰু মই তোমাৰ লগত ভাল হ'বলৈ ওলোৱাটো পচন্দ নকৰোঁ। তোমাৰ মই তোমাৰ লগত কথা পাতিব নিবিচাৰোঁ তোমাৰ লগত খোজকাঢ়িবলৈ। আৰু কথা পাতিবলৈ যেতিয়া কোনোবাই আমাক আঘাত দিয়ে, আমি কৰিব বিচৰা প্ৰথম কামটো হ'ল আমি এই নিদৰ্শনাত আহোঁ। এতিয়া চোৱা মই কি কৰোঁ। মই মোৰ অনুভূতিক মুখ্য ভূমিকা দিছোঁ। মই তেওঁলোকৰ ফালে চোৱাটো পচন্দ নকৰোঁ। মই তেওঁলোকৰ লগত কথা পতাটো নিবিচাৰোঁ, কিয়নো মই অপমান পাইছোঁ। পবিত্ৰ আত্মাই কোৱাৰ লগে লগেই তুমি দিশ সলনি কৰিবা আৰু তুমি ইয়ালৈ আহিবা। আৰু তুমি জানা এইটো ভুল, আৰু তুমি জানা এইটো ভুল, আৰু আমি এই ধাৰণালৈ আহোঁ কাৰণ আমি এই পচন্দটো নকৰোঁ। কিন্তু মই যদি কিবা সুবিধা পাব বিচাৰোঁ, তাত কাম থাকিবই লাগিব। আৰু হয় ঈশ্বৰক আশীৰ্বাদ দিয়া। ঠিক আছে, ঈশ্বৰক আশীৰ্বাদ দিয়া।
বাৰু তোমাক দেখি ভাল লাগিলে। আমি ল'ৰা ছোৱালীহালৰ কেনে, তোমাৰ স্বামীৰ কেনে? অপূৰ্ব, তোমাৰ কেনেকুৱা? ধন্যবাদ যীশু। তাৰপাছত তুমি আঁতৰি যাবা আৰু তুমি জানানে বাইবেলত কি কৈছে, তুমি তোমাৰ শত্ৰুৰ বাবে প্ৰাৰ্থনা কৰা আৰু তেওঁলোকক আশীৰ্বাদ দিলে তোমাৰ কামত দিব। আমি যদি নিজক নিয়মানুৱৰ্তিতাত ৰাখি ঈশ্বৰে যি কৰিব কয় তাক কৰোঁ, তুমি সোনকালে তেনে অনুভূতি সলনি হ'বা আৰু পবিত্ৰ আত্মাই তেনে কাম কৰিবলৈ শক্তি দিব। আৰু মনত ৰাখিবা, ঈশ্বৰে তোমাক তেনে একো কৰিব নিদিয়ে যদিহে তেনে কাম কৰিবলৈ পবিত্ৰ আত্মাই শক্তি নিদিয়ে। আৰু এনেকৈ নক'বা যে মই নোৱাৰোঁ, কিয়নো বাইবেলত কৈছে তেনে কোনো প্ৰলোভন নাই যি মানুহৰ কাৰণে সাধাৰণ নহয়। আৰু আন কথাত মোৰ লগত ঘটা সকলোবোৰ তোমাৰ লগতো ঘটিব আৰু তোমাৰ লগত ঘটা সকলোবোৰ মোৰ লগতো হ'ব। একেলগে নঘটিব পাৰে, কিন্তু আমাৰ সকলোৰে লগতে ঘটিব। আমি সকলো আগুৱাই যাব লাগিব, আমি সকলোৱে ব্যৱহাৰ পাম, আমাৰ সকলোৰে লগত অযুক্তিকৰ, অন্যায়কৰ আৰু আকৰ্ষণীয় ঘটনা ঘটিব। সকলোৰে লগত এনে কোনো প্ৰলোভন নাই যিটো মানুহৰ কাৰণে সাধাৰণ নহয়, আৰু এনে কোনো প্ৰলোভন নাই যাৰ বিৰোধিতা কৰিব নোৱাৰি। আৰু বাইবেলত কৈছে ঈশ্বৰে আমাক সিমানো নিদিয়ে যিখিনি আমি চম্ভালিব নোৱাৰোঁ, কিন্তু প্ৰতিটো প্ৰলোভনেৰে তেওঁ আমাক বাহিৰৰ ৰাস্তাত দেখুৱায়। তুমি বাহিৰৰ ৰাস্তা কি জানানে? সেইখিনিয়ে এই কিতাপত কোৱা হৈছে। আমিন। হয়, এইটো কঠিন, এইটো আমাৰ দেহৰ বাবে কঠিন হৈ পৰে, দেহৰ বাবে কঠিনতে আমাৰ আত্মাক মুক্ত কৰে। তুমি এইটো কৰিব পাৰিছানে? যদি এইটো মোৰ দেহৰ বাবে কঠিন, মোৰ দেহে চিঞৰি উঠে মই এইটো কৰিব নোৱাৰোঁ, তেতিয়া তুমি ক'বা, আৰু তেতিয়া এনেকৈ ক'বা, ঈশ্বৰ মোক সহায় কৰা, সহায় কৰা, সহায় কৰা, সহায় কৰা, সহায় কৰা, মোক সহায় কৰা, মই তোমাৰ বাধ্য হ'ব বিচাৰোঁ। আৰু তেতিয়া তোমাৰ আত্মাই মুক্তি পায়। তেতিয়া তুমি সেই শক্তিটো অনুভৱ কৰা, তুমি সেই অভিষেকটো অনুভৱ কৰা, তুমি ভালদৰে প্ৰাৰ্থনা কৰা, বিশ্বাসটো অনুভৱ কৰা, তুমি তোমাৰ বিশ্বাস হয় যে তোমাৰ প্ৰাৰ্থনা উত্তৰ পাবা। আমি জোহানে লিখা ভৱবাৰ্তা তিনিলৈ বোলা, ঈশ্বৰে তোমাক যি কৰিব কৈছে তাক মাত্ৰ কৰা আৰু ডাঙৰ পৰক দিবলৈ বন্ধ কৰা এইটো বৰ কঠিন, মই নাজানো, মই নাভাবোঁ এইটো যুক্তিসংগত, কোনেও এইটো কঠিন। ঠিক আছে, তেন্তে যদি কেৱল তুমিহে ঈশ্বৰে কোৱাখিনি কৰা তেন্তে তুমি ঈশ্বৰ পাবা। মই তেনে অজুহাত দেখুৱালে বহুদিনৰ আগতে কৰিলোঁ। আন কাৰোবাক ঈৰ্ষা কৰাতকৈ তুমি সেইজন ঈৰ্ষাৰিত ব্যক্তি হোৱা যদিহে তুমি কৰাখিনি কৰা। শুনা, প্ৰথম জোহনে লিখা শুভবাৰ্তা 3:2, আৰু প্ৰিয়, যদি আমাৰ বিবেকে আৰোপ নিদিয়ে, যদি তেওঁলোকে আমাক দোষাৰোপ আৰু নিন্দা নকৰে, আমাৰ বিশ্বাস থাকে সম্পূৰ্ণ আশ্বস্ত আৰু সাহস ঈশ্বৰৰ ওচৰত, আৰু আমি তেওঁৰ পৰা যি বিচাৰোঁ তাকে পাওঁ, কাৰণ আমি তেওঁৰ আদেশ পালন কৰোঁ আৰু তেওঁক সুখ দিবলৈ চেষ্টা কৰোঁ, আৰু মই ঈশ্বৰক বিশ্বাস কৰোঁ। তুমি ঈশ্বৰক তোমাৰ সম্পূৰ্ণ ক্ষমতাৰে বিশ্বাস কৰানে নাই? এইটো কথা তেনে কোনো নাই, মোক ধৰিও যিজন প্ৰকৃত বাধ্য। মই তোমাৰ ক্ষমতাৰ ভালৰো ভালখিনিৰ কথা কৈছোঁ, আৰু যেতিয়া তুমি এটা ভুল কৰা আৰু তুমি গম পোৱা যে ঈশ্বৰে কি কৰিব কৈছে, তুমি তাক কৰা নাই, তুমি পিছুৱাই যোৱা আৰু পস্তোৱা আৰু ঈশ্বৰক ক্ষমা কৰিবলৈ কোৱা, আৰু তেতিয়া যদি তুমি কৰিব পৰাখিনি তাত থাকে, তুমি আগবাঢ়ি যোৱা আৰু এতিয়া ঈশ্বৰে কৰিব কোৱাখিনি কৰা। আৰু মই সদায় 100% কৰিব নোৱাৰোঁ। কেতিয়াবা মই দিনটো দেহৰ বাবে বা জেদৰ বাবে বা আন কাৰণত কটাওঁ, আৰু এনেধৰণৰ মোৰ কেতিয়াও বেছি কাম নাথাকে যে ঈশ্বৰে মোক আনৰ বিশৃংখলতা চাফা কৰিব কয়। আৰু কেতিয়াবা মই মানুহৰ কাষলৈ যাওঁতে মই জিৰণি কোঠালৈ যাওঁ, আনদিনা মই ৰেষ্টুৰেণ্টলৈ যাওঁ আৰু ইয়াৰ মজিয়াত এখন লেতেৰা ৰুমাল পৰি থাকে, আৰু সম্পূৰ্ণ লেতেৰা, কোনোবাই এখন মজিয়ালৈ দলিয়ালে আৰু আন কোনোবাই এখন লেতেৰা কৰিলে, আৰু তেওঁলোকে এইখন মজিয়ালৈ দলিয়ালে আৰু ঈশ্বৰে মোক সেইখন ওপৰলৈ উঠাবলৈ ক'লে, আৰু মই পচন্দ নকৰোঁ, কিন্তু মই এইটো নাজানো ঈশ্বৰৰ দ্বাৰা মই আন মানুহৰ ভৰসা পাব পাৰোঁ। মই নাজানো ইয়াৰ কাৰণ কি, মই নাজানো যে কেতিয়াবা মোক তেনে বিশৃংখলতাৰ পৰিষ্কাৰ কৰিব থাকে যিটো মই কৰা নাই আৰু যিটো অৰুচিসম্পন্ন, আৰু এইটো সঁচাকৈ লেতেৰা, আৰু মোৰ খাদ্য আহি আছে, বাকীখিনি ঠাণ্ডা, আৰু মই ইয়াত থাকিব নালাগে, এইটো লেতেৰা, আৰু
মই ইতিমধ্যে হাতখন ধুলোঁ আৰু মোৰ কফি টেবুলখনতে আছে আৰু মই ইয়াক ঠাণ্ডা হ'বলৈ দিব নালাগে। আৰু মই দৰ্জাখনৰ ওচৰলৈ গ'লোঁ আৰু এনেদৰে দৰ্জাখন খুলি দিলোঁ আৰু খুলিলোঁ আৰু দলৰে দলিয়াই দিলোঁ। মই পুনৰহে বাহিৰলৈ যাব নোৱাৰোঁ। মই টেবুলত গ'ব বিচাৰিম আৰু কফি কাপ উপভোগ কৰিম। মই মোৰ খাদ্যক উপভোগ কৰিব বিচাৰোঁ। ঈশ্বৰে আমাক আত্মনিয়ন্ত্ৰণৰ এটা আত্মা দিছে। আত্মাৰ এটা ফল আৰু আমি নিজৰ পৰা নিয়মানুৱৰ্তিতাক শিকি উদ্ধত কৰিব লাগে আৰু ঈশ্বৰৰ ইচ্ছাক সন্মান কৰিব লাগে। আৰু যদিও মই সদায় ঈশ্বৰে কোৱাখিনি কৰিবলৈ ভাল নাপাওঁ, কিন্তু ইমান বছৰে মই তেওঁৰ লগত থাকি শিকিলোঁ যে ঈশ্বৰৰ মাৰ সদায় ভাল। আৰু যদি মই তেনে কৰোঁ, আনকি ভালকৈ তাক নুবুজাকৈয়ে আমি এনে এটা জীৱন অতিবাহিত কৰিব পাৰিম যিটো ঈশ্বৰৰ অকৃতজ্ঞ হৈ অতিবাহিত কৰা জীৱনতকৈ বহুত ভাল। আৰু ঈশ্বৰে বিচাৰে যে তুমি এটা সুন্দৰ জীৱন অতিবাহিত কৰা, কিন্তু তুমি অৱজ্ঞা কৰিলে নহ'ব। আৰু মই অতি ব্যগ্ৰভাৱে বিচাৰোঁ যে তুমি সেই সকলোখিনি কৰা যিখিনি তুমি ভাবা যে ঈশ্বৰে তোমাক কৰিব কৈছে আৰু সোনকালে কৰা, সঠিককৈ কৰা। আৰু মই বিশ্বাস কৰোঁ যে তুমি ঈশ্বৰক সেৱা কৰাৰ অভিজ্ঞতাৰ যি লাভ পাবা সেয়া আগতে কেতিয়াও পোৱা নাই। আৰু আজি প্ৰত্যেক দিনাই জীৱন সলনি কৰাৰ এই প্ৰচেষ্টাৰ বাবে আমালৈ লিখি বা ফোন কৰি সহায় কৰক যদি আপুনি ঈশ্বৰলৈ প্ৰাৰ্থনা কৰাটো বিচাৰে। ইয়াৰ উপৰি আপুনি আমাৰ ৱেবছাইটতো চাব পাৰে www.joyasmayaministry.org, য'ত আপুনি দেখা পাব চৈধ্যটা মিনিষ্ট্ৰীৰ আগতে লাভ কৰক জয়েছৰ টিচিং ৰিচৰ্চেছ, ট্ৰেভেলছ, ডিজিটেল অনলাইন বুক ষ্ট'ৰ আৰু বহুত কিবা। গতিকে নতুন জীৱন উপভোগ কৰা ভ্ৰমণ কৰোঁতে আমাক যোগাযোগ কৰক। এয়াইটো সময় জীৱন উপভোগ কৰাৰ।